যুবরাজ ও কালকেতু যুবরাজ আজি অতি আনন্দৰ দিন হয় যুবরাজ প্ৰাণ সম স্নেহৰ ভগ্নী দৈৱকীৰ শুভ পৰিণয় শেষ হল অতি মাংগলিকভাৱে অতি সুখীময় মহন্ত বসুদেৱৰ দৰে এজন গুণী জ্ঞানী পাত্ৰৰ হাততে মোৰ স্নেহৰ ভগ্নী দৈৱকীক সমৰ্পণ কৰি মই আজি অতিকে সন্তোষিত কালকেতু হয় যুবরাজ কালকেতু দৈৱকীৰ বাবে বসুদেৱ উপযুক্ত বৰ আৰু সেইবাবে ময়ো লভিছো অতি আনন্দ কিন্তু কালকেতু যুবরাজ একেটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে অন্তৰ যুবরাজ আজিহে বুজিছো কন্যাদান যেন কিমান কঠিন পিতৃ ভাতৃয়ে মাতো নিজ কন্যাকে অচিনাকি লোকৰ হাততে কোনখতে সমৰ্পণ কৰে কালকেতু যুবরাজ শূন্য কৰি এই কংসৰ হৃদয় শূন্য কৰি এই মথুৰাৰ ৰাজন্তেশপুৰ দৈৱকী যাব আজি যাদৱপুৰীলৈ যুবরাজ এয়া জগতৰ চিৰন্তন নীতি পুত্ৰ হলে পৰকন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ হয় যদি নিজে আপুনি সুখত কাতৰ কোনে বাৰু দৈৱকীক দিব সান্তনা তথাপিও মনে মোৰ নামানে প্ৰভু যুবরাজ দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি পঠিয়াই তাইকে দূৰ দূৰলৈ ভগ্ন হৃদয়ৰে কিবা দৰে থাকিম এই নগ্ন কাৰেগতে যুবরাজ দুৰ্বল নহব আপুনি পাহৰি নাযাব কৰ্তব্য নিজৰ শুনা কালকেতু যুবরাজ মংগলৰ ধ্বনি হৈছে সঘনাই দৈৱকীৰ বিদায়ৰ ক্ষণে হল সমাগত যোৱা কালকেতু ৰথি ৰথি হয় হস্তি আৰু যত মানে আছে যৌতুকৰ সম্ভাৰ সকলো সাজু কৰি ৰাখাগৈ আৰু শুনা সিংহ দ্বাৰতে সুসজ্জিত কৰি ৰাখা মোৰ সুবৰ্ণ ৰথ আজি মই নিজেই ৰথৰ বাগজুৰি ধৰি বহুদেৱ দৈৱকীক লৈ যাম পতি গৃহলৈ সংগে যাবা তুমি ঘোঁৰা চেকুৰাই ভাল যুবৰাজ যোৱা কালকেতু যুবরাজ মিত্র যুবরাজ মিত্র বহুদেব যুবরাজ দাদা দাদা দৈৱকী দাদা নাকান্দিবি দৈৱকী তোৰ জীৱনৰ এই শুভ মুহূৰ্ততে নতুকিবি সকলো আই নিদিবি বেচাৰৰ এই
কংসৰ সিহঁতে আজি তই পিতৃৰ গৃহৰ পৰা প্ৰতিসমে প্ৰতিগৃহলৈ যাবলৈ ওলাইছ আজি তোৰ মহা আনন্দ দিন দৈৱকী মহা আনন্দ দিন দাদা আই ক্ষমা কৰা ভনীক তোমাৰ আই অতি অভাগিনী মই নবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ দৈৱকী এনেদৰে কহি কিয় তই মোকে অপৰাধী কৰিব খুজিছ শৈশৱৰ পৰা যি অকপট বান্ধোতেৰে বান্ধি ৰাখিছিলি এই অভগা দাদাৰক তোৰ তাক মই কোনোদিনে পাহৰিব নোৱাৰো দৈৱকী ময়ো দাদা চিৰদিনী তোমাৰ কাষত আই নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ দাদা আই দৈৱকী কতই প্ৰতাৰণাত পৰি কৰিছিলো যদি আজি তোক মই ৰূপভে ব্যৱহাৰে আজি এই বিদায়ৰ ক্ষণতে সকলো পাহৰি যায় বহুদেৱ যুৱৰাজ আজি শুভ দিনৰে শুভ ক্ষণতে মোৰে আঁচলি ভনীটিকে তোমাৰ হাততে কৰিলো অৰ্পণ সৰলা অজলা তাই অভূত বালিকা পদে পদে হ'ব পাৰে শত দুখে শত অপৰাধ ক্ষমাই সঞ্জানি অৰ্ধাংগিনী ভাবি ক্ষমা কৰিবা তাইৰে শত দুখে শত অপৰাধ কিন্তু মনত ৰাখিবা বহুদেৱ যুৱৰাজ তোমাৰ অপৈত্য স্নেহ বান্ধৰ পৰা মোৰে আঁচলি ভনীটি যেন কেতিয়াও নহয় বঞ্চিত যুৱৰাজ মিত্ৰ শুনা যুৱৰাজৰ আদেশ নকৰো লংঘন আদেশ নহয় বহুদেৱ অনুৰোধটো তোমাৰ প্ৰতি ভনীটি দাদা পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতি এই জীৱনৰ দেৱতাৰ জীৱনৰ ধন তেওঁক দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় পালিবি আদেশে সদা শ্ৰদ্ধা ভক্তি সম্ভাষণ সকলোকে জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সততে ভনী তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত কেইজনে পায় আই দিয়া আশীৰ্বাদ দাদা বিদায়ৰ বেলা তজু উপদেশ শিৰোগত কৰি আগবাঢ়ি যাব পাৰো এই জীৱন পথত আশীৰ্বাদ কিনুটি মাই ৰাজ তোকে দূৰলৈ পঠিয়াই কিদৰে থাকিমেই সৈন্য কাৰেঙতে তথাপিও হিয়া উচাৰি মই দুয়োকে কৰিছো আশীৰ্বাদ যুৱৰাজ হৰ গৌৰী হক বসতি তহঁতৰে উঠা বসুদেৱ যুৱৰাজ উঠি দৈৱকী বসুদেৱ যুৱৰাজ যাত্ৰাৰ শুভক্ষণ চাপিছে ওচৰ আজি মই নিজেই ৰথৰ বাঘজুৰি ধৰি দুয়োকে লৈ যাম যদুপুৰীলৈ সুৰনাৰীগণ মাংগলিক কুৰুলি ধ্বনিৰে বসুদেৱ দৈৱকীক জনোৱা বিদায়ৰ সম্ভাষণ
অকস্মাতে কোনোবাই অত হাস্য করে আকাশ মারে গতে কোন সাবধান কঙ্খ মুখে মুখে উদ্দেশ্য অত হাস্য করিছে অন্য গগনতে এই কোন হুন হেরো মূর্খ কঙ্খ জি দৈবকের বিয়াপতি মহা সমারোহে আপন পাহৰাজি মূর্খ কঙ্খ তাই স্নেহৰ ভক্তি সেই দৈবকের গর্ভজা অষ্টম সন্তানে সংঘাৰ কৰিব তোক অবলীলাক্ৰমে মৰণৰ দিনটোৰ দুৰন্ত ঘোৰ চমু চাপি আহে দিনে দিনে তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা দৈবকীর গর্ভজাত অষ্টম সন্তানে সংহার করিব কহকে অবলীলাক্রমে মিশার পকি মিশা সঁচা সঁচা মনত পেলা মূৰ্খ তই ধৈৰ্যতিৰ অভিশাপ মনত পেলা মূৰ্খ তই ধৈৰ্যতিৰ অভিশাপ মনত পেলা মূৰ্খ তই ধৈৰ্যতিৰ অভিশাপ সঁচা অতি সঁচা মনতে পৰিছে সেই ধৈৰ্যতিৰ অভিশাপে আনন্দতে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ ভূত ভৱিষ্যতে সাৱধান কৰিছে আকাশ পানীয়ে ঘূৰাই দিছে কাতৈ পানী জৰে কালকেতু সাজু আছো ফলিবৰ ঘৰুৱা বিজুলী বেগেৰে তৃষ্ণ তৰোৱাল আনন্দ মুক্ত প্ৰজা পলায়ক তুলি মিত্র যুবরাজ মিত্র মোৰ কোনো নাই শত্ৰু সকলোতেই শত্ৰু বধ কৰা যাকেই যদি পোৱা বলিয়া তথাল হাতী তুৰন্তে অনাই জোৰে জোৰে মেলি দিয়া প্ৰজাৰ সাগৰতে আনন্দৰ উৎসৱ হকেৱে প্ৰলয়ৰ ধুমুহা যুবরাজ মহাকাল কালকেতুৱে কৰিছে অংগীকাৰ প্ৰলয়ৰ ঘণ্টা বাজিব এবে সিংহনাদ কৰি ধুমুহা বজ্ৰপাতে কঁপাব মথুৰা মৃত্যুদেহৰ ভৰতে তোলপাৰ হ'ব স্বৰ্গ মধ্য পাতাল রক্ত প্লাবন হব পৃথিবীত আনন্দস্বল অন্তিম পূর্ণ মথুরাত হব অগ্নিবৃষ্টি হিলা বর্ষণে রক্ত প্লাবন রক্ত প্লাবন রক্ত প্লাবন যুবরাজ যুবরাজ বহুদেব যুবরাজ
নতুন মিতিৰ মোৰ আৰু চেনেহৰ ভগ্নী দৈৱকী ভৱিষ্যতে ভাগ্যলিপি মোৰ কাণ পাতি দুইজনে শুনিলা নহয় যে মিলন বান্ধোনেৰে বান্ধি দিছিলো দুয়োটিকে এই মিলনে স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতেই কংসৰ মৰণে হিয়াবৰাজী আনন্দময় কৰিছিলো প্ৰদানে তাৰে আজি সুন্দৰ প্ৰতিদানে এই কংসৰ মৰণে কি কৰিবা বসুদেৱে অমৃততে গৰল উঠিল বেশ কথা সেয়ে হব নহব অন্যথা কিন্তু কিন্তু কংসৰ মৰণ যাদু ইমান সহজ মমতা অতীতত মনে আছে সকলোবোৰে বিসৰ্জিলো এই মুহূৰ্ততে সম্বন্ধ সম্বন্ধ সম্বন্ধৰ নাপাস দিলো দলিয়াই খড়ঘাতে শিৰচ্ছেদ কৰি দৈৱকীকে মুক্ত হব খোজাগুৰে মৃত্যুৰ দুৱাৰে ঢৌ এবে ৰুদ্ধ কৰি শিৰকাললৈ দৈৱকী শান্ত হুয়া যুবরাজ শান্ত হুয়া মানব দৈবাধীন আর যুবরাজ দৈবক দম্ভালি অতিক্রম করিব খোজাতো মানবর মানবর বাতুলতা অন্যথা অন্যথা যুবরাজ ভগ্নী হত্যা সে মহাপাপ মোক আৰু বাধা নিদিবা বসুদেৱে আঁতৰব মোৰ সন্মুখৰ পৰা হয় যদি হকে হক ভক্তি হত্যা মহাপাপে দাদা কিবা হেতু অনৰ্থ মই পাব লাগে শাস্তি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছা দাদা কিয় কলংক সানিছা দাদা কিয় কলংক সানিছা তুমি এই বিখাসী নাই তোৰ কোনো অপৰাধে অপৰাধী নহয় কোনো মথুৰাৰ প্ৰজা যত মানে অপৰাধে সকলো এই কংসৰ নেকি কোৱা বসুদেৱে কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ আৰু কলে জানো তুমি শুনিবা সঁচা ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা ইচ্ছাতে তোমাৰ সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবৰে বিধান ৰাজা তোমাৰ ইচ্ছাতে আৰু সেই গৰ্বতে আজি তোমাৰ হিৰে সীমান্তি লংঘিছে অৰিহৰ নালাগে কৰিব হত্যা কৰি ভগ্নীকে নিজৰ মৰণকো তুমি আজি ৰোধিব খুজিছা বসুদেৱে অৰিহৰ নালাগে কৰিব বিলম্বই ঘটাই বিখিনি তোমাৰ কথাই সঁচা ৰজাময় মহাশক্তিধৰ যেনেই সামুৰ তেনেই বিধান প্ৰথমে দৈৱকীক সংহাৰ কৰি তাৰ পাছত চম্ভাল দৰে দৈৱকীৰ গৰ্ভজাতে অষ্টম সন্তানে কিদৰে কংসকে কৰিব নিধনে সাজু দৈৱকী তই মৃত্যুৰ কাৰণে সাজু প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধুৰুত জানিবা বীৰ তুমি মহাশক্তিমান দৈৱকী তথাপিতো আজি দেখা পাই
দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় কেনেকুৱা দাদা সেই দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় হয় যদি মৃত্যু মোৰ স্বামীৰ আগত দৈৱকী তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক হাঁহি মুখে ধৰিম সঁচা কথা ৰাজন সঁচা কথা এনে কাৰ্য অতি অশুভ অসুদেৱ নারী হত্যা ভগ্নী হত্যার কলঙ্করে কালিমা খানি বিনা প্রয়োজনে তুমি কি সত্য অখি রঞ্জিত করিবা শুনা যুবরাজ এনে কার্য করা যদি তুমি তেন্তে তেন্তে যুগে যুগে বীরর সমাজে তোমাকে করিব গঞ্জনা আৰু আৰু নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰেই ভয়তে সাপ পুহি গাখীৰ খুৱাই মূৰ্খ কংসই মহাৰাজ বীৰ বুলি জগতত দিব পৰিচয় বঢ়িয়া বঢ়িয়া তোমাৰ যুক্তি হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ যুবরাজ তারও আছে উচিত উপায় উপায় হয় যুবরাজ কি উপায় বসুদেৱ যুবরাজ দৈৱকী জীয়াই থাকিব তোমাৰো একো নহব কিন্তু কিন্তু যুবরাজ করজোৰে কৰিছো মিনতি দিয়া দিয়া তুমি মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান অসম্ভৱে দৈৱকীৰ প্ৰাণদান নেই নহয় সম্ভৱ সম্ভৱ ৰাজন সম্ভৱ বসুদেৱ তার পরিবর্তে শুনা রাজা পৰিৱৰ্তে কি তার পরিবর্তে দৈৱকীর গর্ভজাত প্রতিটি সন্তান ভূমিষ্ঠ হওয়ার মুহূর্ততে এটি এটি করি আনি দিম মই তোমার হাতত আৰু হত্যা কৰি সিহঁতক তুমি হবা নিষ্কন্তক যুবরাজ হবা নিষ্কন্তক তুমি নিজে ইচ্ছামতে পৃথিবীর নতুন অতিথি হৰকৰ দেৱ শিশু সৰল নিষ্পাপ ইহঁতৰ প্ৰাণ বিনিময়ে জীৱন ভিক্ষাৰ মোৰ নাই প্ৰয়োজন নাই এনে মাতৃ ধৰাৰ পক্ষত যি বিসৰ্জিব পাৰে আমি পাৰিবানে সঁচাকৈ প্ৰতিজ্ঞা পাৰিবানে বিসৰ্জিব নিজ সন্তানৰ স্নেহ যদি পাৰা নাই আপত্তি অলপ মোৰ তোমাৰ মুখলৈ চাই দান ভিক্ষাদান দিব পাৰো দৈৱকীক শক্তিধর নরপতি আরে প্রজা আমি আশ্রিত তোমার দুর্বল আমার পরা প্রবল শক্তিরে আপন ঈশ্বরে কাহি নিব পারা জীবা আছে সকলতি আমার তথাপিতো কওঁ শুনা রাজা মিছা মই নকওঁ কদাপি প্রাণান্তে বসুদেৱে
পালিব প্ৰতিজ্ঞা সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ আৰু অৰ্ধাংগিনীৰ স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো প্ৰতিজ্ঞা মই এই লগনতে যি কৈছো ৰাজা তজু সমীপত আখৰে আখৰে অ যুৱৰাজ আখৰে আখৰে মই কৰিম পালন আখৰে আখৰে মই কৰিম পালন বেশ তেন্তে এতিয়াৰ পৰা গৈ দুয়োজনে স্থিৰ নেত্ৰ চিহ্ন খেৰি নিজ সন্তানৰে নিজকে কৰাগৈ প্ৰস্তুত ধন্য ধন্য কালকেতু ধন্য ধন্য তোমাৰ বাহুৰ বিক্ৰম হত্যা কৰা হত্যা কৰা বুঝকে জগতে আজি এই কংসৰ ক্ষমতা কংসৰ পৰাক্ৰম কংসৰ শক্তি কিমান আত্মহাপিখাসী দয়কি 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 ভগৱান ভগৱান